স্বাগতম জানাইছো সকলোকে মোৰ ইউটিউব চেনেললৈ। এখন হৈছে আপোনাৰ ফ্ৰগ গ্ৰেনেড এক্সপৰ্টি আৰু এখনৰ প্ৰাইচ হৈছে আপোনাৰ অনলাইন 11,700 আৰু অফলাইনো এখন উইমেন টুৱে ভিতৰত লয় 11,000 আপুনি 12,000 এখন পাই যাব। লগত এক্সাইটমেণ্ট লগত আপোনাৰ 27.5 টায়াৰ লগতে 17 ইঞ্চ ফ্ৰেম চাইজ আৰু ইয়াত মই কিছুমান মডেলৰ বটল হল্ডাৰ এক্সট্ৰাকৈ লগাইছোঁ। ইয়াত লগত আহে কোন ধৰণৰ মডেল আহে আৰু লগতে ইয়াত আপোনাৰ মেকানিকেল ব্ৰেক আহে যিটো মই হাইড্ৰলিকলৈ কনভাৰ্ট কৰিছোঁ আৰু ঠিক আছে দুই চাইড হাইড্ৰলিক। আৰু আপুনি ইয়াৰ পিছফালে পাব 160 mmৰ ডিস্ক ৰটাৰ আৰু ফ্ৰণ্টটো 160 mm ডিস্ক ৰটাৰ। খালি মই ইয়াত আপোনালোকৰ অনেক ডিস্কই কনভাৰ্ট কৰিছোঁ কাৰণ ইয়াৰ ব্ৰেকিং পাৱাৰটো অলপ 160 বেছি। আৰু ইয়াত দেখিছে ফ্ৰগৰ ব্ৰেণ্ডিং আৰু ইয়াত দেখা আছে আপোনাৰ ফ্ৰগ গ্ৰেনাইট এক্সপৰ্ট লগতে আপোনাৰ ইয়াত চাইড ষ্টেইন আৰু দেখিছে এইখন হৈছে ফ্ৰগ গ্ৰেনাইট এক্সপৰ্টি। আৰু হেণ্ডেল বাৰু বহুত ৱাইড এংগল দেখিছে বহুত ৱাইড আছে আৰু ৱাইড হ'লে এটাই ভাল আপোনাৰ চলাবলৈ সুবিধা হয়। লগত আপোনাৰ ফ্ৰণ্ট ছাছপেনশ্যন দেখিছে ফ্ৰণ্ট ছাছপেনশ্যন আৰু ফ্ৰণ্ট আপুনি ৰিফ্লেক্টৰ পাব এই দেখিছে ইয়াতে আৰু ইয়াত দেখিছে আপোনাৰ ৰিফ্লেক্টৰ মই নিজে লগাইছোঁ আৰু ইয়াৰ ওপৰত মই নিজে কটি গৈছোঁ। আচলতে ইয়াত আপোনাৰ এক্সট্ৰাকৈ বেলেগ আহে মই ইয়াত নিজে ৰিফ্লেক্টৰ লগাই ইয়াত দেখিছে আপোনালোকে কাৰণ প্ৰায় ৰিফ্লেক্টৰ আৰু দেখিছে এইখন হৈছে ফ্ৰগ গ্ৰেনাইট এক্সপৰ্টি। আৰু আপোনাৰ ৰিম'টো আপোনালোকে দেখিছে ৰিফ্লেক্টাৰ এইটো আপোনালোকৰ আগৰ পৰাই আহে আৰু সকলোতে ফ্ৰগৰ ব্ৰেণ্ডিং আছে দেখিছে ফ্ৰগ ইয়াত আপোনালোকৰ ফ্ৰেম ফ্ৰগ দেখিছে। আৰু পেডেল আহে 9-on পেডেল ইয়াত ফ্ৰগৰ ব্ৰেণ্ডিং। চাইকেলখন অকণমান লেতেৰা হৈ আছে কাৰণ মই যোৱাকালি 15 কিলোমিটাৰ ৰাইড কৰি আহিছোঁ। আৰু ইয়াত দেখিছে মোবাইল হোল্ডাৰ আপোনালোকে এনেকুৱা মোবাইল হেণ্ডেল ল'ব পাৰে এইটো মই অনলাইন লৈছিলোঁ এইটো আপোনাৰ ইয়েল্ডফিন ফালৰ পৰা যাৰ মূল্য অনলাইন বা ফ্লিপকাৰ্ট এমেজন আপুনি পাই যাব 800 টকাৰ ভিতৰত দেখিছে। এইখন হৈছে ফ্ৰগ গ্ৰেনাইট এক্সপৰ্টি আৰু এইটো আপোনাৰ নন গিয়াৰ চাইকেল হয় দেখিছে এইটো কোনো ধৰণৰ গিয়াৰ নাই আৰু হিচাপে আপোনাৰ 20,000 ভিতৰত গিয়াৰ নিলে ভাল কাৰণ ইমান কম দামত কোনো ধৰণৰ গিয়াৰ ভাল নাহে। আৰু দেখিছে ইয়াত হৈছে চিটটো ঠিকে আছে ইমান কমফৰ্টেবলো নহয় লং ৰাইডৰ কাৰণে 30 কিলোমিটাৰ বা 40 কিলোমিটাৰ আপুনি এনেকৈ ভালকৈ চলাব পাৰিব তাতকৈ বেছি হ'লে আপোনালোকৰ অলপ প্ৰব্লেম হ'ব পাৰে। আৰু দেখিছে আৰু ইয়াৰ পাম্প কৰা নজেলটো অলপ বেলেগ ধৰণৰ ইয়াত আপোনাৰ নৰ্মেল পাম্প যেনেকুৱা সেনেকুৱা নহ'ব ইয়াত আপোনালোকৰ বাইকৰ যি বাইকত যি পাম্প ভৰাবলগীয়া হয় পম্প ভৰাই যি ডালে নজেল দি সেনেকুৱা ধৰণৰ আপোনাৰ ইয়াত লগাব লাগিব। লগতে আৰু বৰ্তমান ইমান একো নাই চাইকেলখনৰ লগতে ইয়াত এটা আপোনাৰ দেখিছে আগতে ইয়াত এখন ইয়াক কয় থ্ৰেডলেছ চাই থ্ৰেডলেছ আপোনাৰ থ্ৰেড নাই আৰু চাইকেল হৈছে প্ৰপাৰ আপোনালোকৰ ষ্টীল ফ্ৰেম আৰু ইয়াতকৈ আপুনি নামি ল'ব গ'লে আপোনাৰ এলুমিনিয়াম ফ্ৰেম আহে তাতকৈ যোনবোৰ হায়াৰ ছেকেণ্ডৰ বাইক বা চাইকেল সেইবোৰ আহে আপোনালোকৰ কাৰ্বন ফাইবাৰ যিবোৰ মূল্য বহুত অধিক আৰু ইমানেই বাকী একো নাই বিশেষ চাইকেলখনৰ বিষয়ে। যদি ভিডিঅ' ভাল লাগিলে তেন্তে লাইক কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।